আমি হিন্দীতে যিকোনো কথা পাতোঁতে মন কৰিব লাগিব যে একেটা হিন্দী শব্দকে লিংগ বা পুৰুষ যদি সলনি হ'লেও তাৰ অৰ্থ অসমীয়াত কিন্তু বেলেগ হৈ যায় বা কিছুমান ঠাইত বেলেগ নহয় গতিকে আজিৰ ভিডিঅ'ত মই তোমালোকক হিন্দীৰ কিছুমান অতি গুৰুত্বপূৰ্ণ কিছুমান কথা শিকাম তোমালোকে মনোযোগেৰে চাবা এতিয়া ডাইৰেক্ট ভিডিঅ'টোৱেই আৰম্ভ কৰিলোঁ দেই এইবিলাক লেকচাৰ মাৰি লাভ নাই চোৱা এতিয়া ভিডিঅ'টো চোৱা প্ৰথমে চোৱা যদি এটা শব্দ আমি লওঁ যেনে সেই শব্দটো প্ৰথম পুৰুষে কৈ আছে যেনে নিজে কৈ আছোঁ তাকে যেনে উদাহৰণস্বৰূপে চোৱা মে চহি বল ৰহা হোঁ মে চহি বল ৰহাঁহৰ যদি এইটো প্ৰথম পুৰুষ ল'ৰা মানুহ দেই যদি ছোৱালী হয় তেতিয়াহ'লে ক'ম কি আমি মে চহি বল ৰহিহোঁ বুজিছানে ইয়াৰ অৰ্থ হ'ব ইয়াৰ উচ্চাৰণটো হ'ব মে চহি বল ৰহি হোঁ বা ৰহা হোঁ কিন্তু ইয়াৰ অৰ্থটো হ'ব একেটাই হ'ব অসমীয়াত মই ঠিকেই কৈ আছোঁ বুজি পালানে অসমীয়াত অৰ্থ একেটাই হয় কিন্তু হিন্দীতে ৰহিহো ৰহাহোঁ হয় ঠিক তেনেকৈ ইয়াৰ উচ্চাৰণটো মই দি দিছোঁ তলত চাবা আকৌ এই শব্দটোকে আমি যদি দ্বিতীয় পুৰুষত যদি ল'ৰা হিচাপে যদি আমি কওঁ কেনেকৈ ক'ম তুম চহি বল ৰহে হ বুলি ক'ম আৰু যদি দ্বিতীয় পুৰুষ যদি মহিলা হয় তেতিয়াহ'লে আমি কি ক'ম তুম চহি বল ৰহি হ ৰহে হ আৰু ৰহি হ এইটো মনত ৰাখিবা দেই যেনে উদ উচ্চাৰণটো এনেকৈ হ'ব তুম চহি বল ৰহে হ' বা ৰহি হ আৰু তাৰ অৰ্থটো হ'ব তুমি ঠিকেই কৈ আছা তুমি ঠিকেই কৈ আছা কিন্তু আকৌ কি কি কৰিব পাৰোঁ এইকেইটা একেটা শব্দকে আমি একেটা বাক্যকে আমি কেনেকৈ সলনি কৰিব পাৰোঁ চোৱা দ্বিতীয় পুৰুষত যদি ডাঙৰ মানুহ হৈ যায় তেতিয়াহ'লে আপ চহি বল ৰহে হে হ'ব দেই চাই ল'বা ভালকৈ ৰহেহে আৰু দ্বিতীয় পুৰুষত যদি মহিলা হয় তেতিয়াহ'লে আমি কেনেকৈ বুজি পাম এইটো আপ চহী বল ৰহিহে কথাটো বুজি পাইছানে তোমালোকে যেনে উচ্চাৰণটো ইয়াৰ মই দি দিছোঁ ওচৰত বাইচান্স কোনোবাই উচ্চাৰণ উচ্চাৰণটো নোৱাৰিব পাৰা আপ চহী বল ৰহে আৰু বা ৰহি হ দুটা হ'ব ছোৱালী হ'লে ৰহি হ দেই এই বাক্যটোৰ অৰ্থ হ'ব অসমীয়াত আপুনি ঠিকেই কৈ আছে আপুনি ঠিকেই কৈ আছে এতিয়া বুজি পালানে তোমালোকে তাৰপিছত চোৱা আকৌ এটা গুৰুত্বপূৰ্ণ গুৰুত্বপূৰ্ণ কথা দি আছোঁ ভালকৈ এই বাক্যটোক যদি আমি তৃতীয় পুৰুষত যদি বুজাব বিচাৰোঁ ল'ৰা মানুহক পুৰুষ মানে মতা মানুহ ল'ৰা মানুহক বুজায় দেই তেতিয়াহ'লে এই বাক্যটোক আমি কেনেকৈ ক'ম ও চহি বল ৰহাহে ও ও চহি বল ৰহাহে কিন্তু যদি তৃতীয় পুৰুষজন মহিলা হয় তেতিয়াহ'লে কেনেকৈ ক'ম আমি ও চহি বল ৰহিহে ওটো ওহে থাকিল গোটেইকেইটাই একে থাকিল খালী ৰহিহে ৰহা হয় এনেকৈ ব সলনি হৈ যায় দেই তাৰ উচ্চাৰণটো হ'ব ৱহি বল ৰহে হে ৰহিহে আৰু উত্তৰটো হ'ব তাৰ অৰ্থটো হ'ব সি বা তাই ৱ মানে সি বা তাই দুটাকে বুজায় সি বা তাই ঠিকেই কৈ আছে সি বা তাই ঠিকেই কৈ আছে এতিয়া বুজি পালানে কেনেকৈ সলনি হৈ যায় এতিয়া আকৌ এটা চোৱা যদি লৰা মানুহে বুজায় লৰা মানুহক বুজাই যদি নিজে কোৱা তেতিয়াহ'লে কি ক'ব মে খা ৰহি হো চৰি মে খা ৰহা হো দেই মানে মই খাই আছোঁ ল'ৰা মানুহ নিজে যদি তুমি ল'ৰা মানুহ হোৱা আৰু ক'ব বিচৰা তেতিয়াহ'লে ক'বা কি মে খা ৰহা হোঁ কিন্তু যদি ছোৱালী মানুহ বা আন ল'ৰা এজন মানুহ হোৱা যদি ছোৱালী নহয় দেই যদি আন এজন মানুহক মানুহৰ কথা তুমি নিজে ক'ব বিচৰা তেতিয়াহ'লে কি হ'ব তুম খা ৰহে হ যেনে তুমি খাই আছা আৰু যদি সেই আন মানুহজনী যদি ছোৱালী হৈ যায় বুজি পালানে তেতিয়াহ'লে কি হ'ব তুম খা ৰহি হো তুম খা ৰহি হো মাত্ৰ অকল খালি ৰহি আৰু ৰহাটো সলনি হয় কিন্তু অসমীয়াত এটাই হ'ব অৰ্থটো তুমি খাই আছা ওপৰতো তুমি খাই আছা তলতো তুমি খাই আছা কিন্তু সেই বাক্যটো যদি ডাঙৰ মানুহ হৈ যায় তেতিয়াহ'লে কি হ'ব জানানে আপ আপ খা ৰহে হে আপ খা ৰহে হে মানে আপুনি খাই আছে আপুনি খাই আছে কিবা এটা বস্তু আৰু খাই আছে আৰু তোমালোকে যিয়েই নোখোৱা কিয় তে যদি সেই আন মানুহজন যদি ডাঙৰ মহিলা মানুহ হৈ যায় তেতিয়াহ'লে কি হ'ব আপ খা ৰহিহে আপ খা ৰহিহে কিন্তু অসমীয়াৰ্থই একেটাই হ'ব আপুনি খাই আছে কথাটো বুজি পাইছানে আপুনি খাই আছে এতিয়া বুজি পালানে আজি ভিডিঅ'টো এই সৰু এটা কথা শিকালোঁ আৰু তোমালোকে নেক্সট টাইম মোক মোক কমেণ্ট কৰি ক'বা যে কেনেকৈ ভিডিঅ' লাগে দেই তাৰপিছত চোৱা এতিয়া চোৱা একেটা বাক্যকে আমি কেনেকৈ সলনি কৰিব পাৰোঁ ঠিক তেনেকৈ ক্ৰীড়াবোৰক তোমালোকে কৰা হোঁ খা ৰহা হোঁ যা ৰহা হোঁ কৰ ৰহি হোঁ এইবিলাক সকলো কথা একেটা কথাকেই তোমালোকে ৰহি হো ৰহা হোঁ ৰহেহে এইবোৰ কথা চি ভালকৈ মন দি চাবা আৰু নেক্সট ভিডিঅ'ত মই কেনেকৈ ভিডিঅ' লাগে তোমালোকে মোক কমেণ্ট কৰিয়ে ক সুধিবা মই বিচাৰিয়ে বনাই আৰু কি কথা সেই কাম তোমালোকক বুজি পাইছানে গতিকে তোমালোকে মন পচন্দৰে যোনে যি শব্দ নোৱাৰা যি অৰ্থ নোৱাৰা মোক ক'বা তাকে মই বনাই দিম আগলৈ দেই গতিকে আজি আৰু বেছি আমনি নেও তোমালোকক ইমানতে সামৰি ম